Hello guys, welcome back to our channel Nishita and Borokas Vlog. Ito mor mahi hoy. नमस्कार बंधु अकल मैं प्रणव स्वागत मोर यूट्यूब चेनेल लो तो आज गई आसो बंगाईगाम भाई मैं दूजने जाम तो अपने भिडियो शेक चाहिए और सकते रंगर उत्सव फाकुआर शुभेच्छा जानालो आशा करो आगंतक दिनबोर जाते आबिर रंगर दरे सकोरे मनबूर रांगली हो पड़े सहे आज भिडियो आरम्भ ऊल्सो इतना बोलक आरम्भ करी बंधु अक आज गई आसो बंगाईगांव की थाली रघुनाथ आली तो फाइनली सकते गई आसो फ्रेंड्स हेपी होली मंदिर मैं देखने पाँच तो हम का नयापारे मंदिर तो देउल मंदिर है यार तीन पूजा रखा है मैं आम इतना नजाओ ठीक आम जा बंगाईगांवर एक रघुनाथ आली मंदिर आते ताते जाम आम तीन पता है राति कैसे चाहिए ना कि तो चाय थक भिडियो दादा और मैं जा पहाड़ काखे काखे तो दादा बैक चल हेलमेट हेलमेट तो पिंधा ना हेलमेट तो पिंधार कारण हल आबिर लगे न तो कारण हेलमेट तो पिंधा ना हेलमेट आबिर लगे तो अपना भिडियो शेक चाय थक स्किप नक तो इतना आमलोक बोलक तो अलग फिटिंग चशमा चशमा मार चाय थक ना कि चाय थक अलम रखिल दादा गिम्बल डाल ठीक कर हाथे कर गिम्बल शट चाक ना कि खेजिया पथारते कि जानो माय से कि जादू भरी आसे दूरणी पहाड़ते जीविका विचारते जीवने किनो पाले मिठा हाँगी सहर बाते खाते आजी पथारे माते आजी पहाड़े माते माते खेजे रिंगिया स्किप नक और आम दूजने गई आसो बंगाईगांव रघुनाथ मंदिर तक शोभा चलि तो इतना शोभा देखा पाँ ने नपाव सीट नजान तो आपन चाय थक जो देखा पाँ आम अपना देखने चेस्ा कर तो आम पाल गेट सोम गेट पुरनी बंगाईगांव श्री श्री रघुनाथ मंदिर तो सोमाल ठाई
শোভাযাত্রা শেষ হল বোলে আর কি অলপমান ফ্রেন্ডস ফাইনালি আমি আহি পালো কিন্তু আমার আহি পাওতে পলম হল তো শোভাযাত্রাটো চাব নোৱাৰিলো তো কারো দুঃখা আমি যদি পাৰো কারোবার পৰা লৈ ক্লিপটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো এতিয়া আমি ভিতৰলৈ যাওঁ তো আপোনালোকক লৈ যাওঁ আপোনালোকে চাই থাকিব তো এতিয়া আমি মন্দিৰৰ ভিতৰলৈ সোমালো মন্দিৰৰ ভিতৰত বেছি মানুহ নাই আৰু এইটোৱে হৈছে মূল মন্দিৰটো তো চাওক আৰু এইখন হৈছে বেনাৰ শ্ৰী শ্ৰী কৃষ্ণৰ দৌল উৎসৱ ৰাজদৌল পঞ্চমী দৌল হয় তো এয়া দোকানসমূহ তো এতিয়ালৈ দোকান বান্ধি আছে সম্পূৰ্ণ হোৱা নাই আৰু ইয়াতে যোৱাকালি ব্ৰাহ্মণ পুৰিছিলে আমাৰ ইয়াতে ব্ৰাহ্মণ পুৰা বুলি কয় আপোনালোকৰ তাত কি কয় কমেণ্ট কৰি জনাবচোন আৰু মোৰ ভাগিনী এটাই শোভাযাত্ৰাৰ অলপ অলপ ক্লিপ লৈছে তো ধেমালি কৰি লৈছে তো চাওকচোন হেল্ল' গাইজ ৱেলকাম বেক টু আৱাৰ চেনেল ৰিষিতা এণ্ড বৰখাস ব্লগ এইটো মোৰ মাহী হয় আৰু আমি আজি শোভাযাত্ৰা কৰিব আহিছোঁ আৰু ইয়াতে বহুত ভিৰ হৈ আছে আৰু আমাৰ ভৰিখন বিষাই অৱস্থা নাই আমি পুৰা এখন নগৰ ঘূৰোঁ নগৰ ঘূৰা বুলি কয় এইটোক আৰু কি ক'ম আজি ব্লগখিনি সেইখিনিতে হ'ব আৰু যদি আপুনি পিছফালে চাব খোজাহিছে হৈছে গাইজ আৰু কি ক'ম বাকীখিনি মই দেখাই আছোঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া চাওক বহুত গাড়ী গৈছে আৰু গাড়ীৰ ওপৰত বহুত মানুহ হৈছে তো আৰু কিছুমানে খোজকাঢ়িও গৈছে তো ইয়াৰ পৰা আমি যাম ডাইৰেক্ট আমাৰ আলহীৰ ঘৰত আলহীৰ ঘৰত গৈ আমাৰ এজনী নতুন নবৌ আহিছে তো তাইক ৰং দিম তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তো মোৰ ভাগিনীজনীয়ে আপোনালোকক এনেই ধেমালি কৰিছে তাইৰ কোনো চেনেল নাই তো আপোনালোকে বেয়া নাপাব তো ফ্ৰেণ্ডছ মোৰ এজনী বৌ আছে নবৌ তো সি লুকাই আছে তো তেওঁক মই মনে মনে ৰং দিবলৈ যাম তো আপোনালোকে চাই থাকিব লুকাই আছে এয়া ভাগিনী ৰং দিব বোলে তো দিব দিছোঁ পানী নিদিছ তো চাওক কি বনাই দিলে তো এতিয়া বৌক ৰং দিবলৈ যাম আপোনালোকে চাই থাকিব তো মুখতে সোমাই গৈছে তো মুখখন চাওক না ও ভাই বনাই দিছে একেবাৰে একেবাৰে ধুনীয়া বনাই দিছে তোমাৰ দুখ চাওক মাইনাসকলে ধুনীয়াকে হাই কৰি দিয়া হাই কৰি দিয়া চেটা কিছে গোয়াকে দিন নাই গেল রে অঙ্গনামে ধুলা উড় গেল রে ভগুয়াকে দিন নাই গেল রে অঙ্গনামে ধুলা উড় গেল রে রিঝে রঙে হাসে তো হ্যাপি হোলি দাদাক দিছে হ্যাপি হোলি এয়া গুড়ি কৰিছে চাউল পিঠা বনাব এয়া হালধি আৰু এয়া বৈ মানে
সংটি সাথীরা রং খেলিছে মোর নয়না তোকে খুঁজে বুলিছে আলহী হলে তাই মানে খুব থাকি মানে আলহী কোনো কোনে মানে মানে হোলি মানে এনেকে নেখেলে সেইটোর কারণে মই মই আলহী না অলপমান দিল নাই গেল রে অঙ্গনা মে ধুলা উড় গেল রে ও হো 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 আলহী ঘর ঠাই দাদা রং খেলি আছে হোলি খেলি আছে মোক একেবারে ডিসক্লেয়ার করে দিছে এটা বস্তু মন করছো আজি হোলির উপলক্ষে নাকি নেজানো এইটো মানে যিয় যাৰে ঘৰত গৈছো তাৰে ঘৰত মানে দেখিছো চাউল খুন্দিছে পিঠা বনাবৰ কাৰণে এইটো ইহঁতৰ ঘৰতে চাওক এয়া এই দ্বিতীয়টোৰ ঘৰতে গৈছো ইহঁতৰ ঘৰত আহিলো দেখা পালো সকলোৰে ঘৰ মানে চাউলটো খুন্দি পিঠা বনাবৰ কাৰণে তৈয়াৰী কৰিছে এইটো এটা পৰম্পৰা বুলি বিশ্বাস কৰা হয় আমাৰ ৰামপ্ৰভু আহি মানে খাব বুলি বিশ্বাস কৰা হয় সেইকাৰণে পিঠা চিঠা বনোৱা হয় তেলৰ পিঠা বনোৱা হয় লাড়ু চাড়ু কিবাখিনি বনোৱা হয় সেইটো মই সঠিক নাজানো কিন্তু এইটো মানে পৰম্পৰা হিচাপে আৰু সেইটোৱে এইটোৱে আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আগন্তক ভিডিঅ'লৈ লগ পোৱাৰ শুভেচ্ছাৰে আজিলৈ বাই বাই।